এয়া ৰবৰেৰে তৈয়াৰী কোনো খেলাৰ সামগ্ৰী নহয়। সঁচা অৰ্থত ৰবৰেৰে নিৰ্মিত খেলাৰ সামগ্ৰী সদৃশ এয়া এজনী কণমানি। আপুনি দেখা পাইছে কিদৰে কণমানিজনীয়ে ভৰিৰ আঙুলি স্পৰ্শ কৰিব পাৰে মূৰেৰে। কোনো সময়ত দুয়োখন হাত আৰু ভৰি এক বিশেষ ভংগীমাত ৰাখি বহু সময় বহি থাকে। বিভিন্ন কঠিন যোগাসন অতি সহজে প্ৰদৰ্শন কৰিব পাৰে কণমানিজনীয়ে। এডাল স্প্ৰিঙৰ দৰে বেঁকা কৰিব পাৰে তাইৰ শৰীৰটো। এই অনন্য প্ৰতিভাৰ বাবে আজি উৰিষ্যাৰ নয়াগড়ৰ স্প্ৰিং গাৰ্ড হিচাপে পৰিচিত এইজনী কণমানি। এই কণমানিজনী হৈছে নয়াগড় জিলাৰ ৰাণাপুৰ খণ্ডৰ অন্তৰ্গত ৰাজ সোণাখালা গাঁৱৰ মথুৰাপুৰৰ প্ৰিয়া প্ৰিয়দৰ্শিনী। তাইৰ বয়স মাত্ৰ 3 বছৰ 6 মাহ, কিন্তু বিভিন্ন কঠিন যোগাসন যেনে চক্ৰাসন, ভুজিকাসন, ভুনামাসন, পদহস্তাসন, পশ্চিমা তনাসন আদি সহজেই কৰিব পাৰে প্ৰিয়দৰ্শিনীয়ে। প্ৰিয়াৰ এই সফলতাৰ আঁৰৰ প্ৰকৃত নায়ক হৈছে তাইৰ পিতৃ বিজয় কুমাৰ নায়ক। কণমানিজনীৰ জন্মৰ 12 মাহৰ পিছত দেউতাকে দৈনিক বিভিন্ন ব্যায়াম অনুশীলন কৰোৱাই তাইৰ শৰীৰটো ফ্লেক্সিবল কৰি তুলিছিল। পিতৃৰ সকলো পৰামৰ্শ অনুসৰণ কৰিছিল প্ৰিয়াই, আৰু নিৰন্তৰ অনুশীলনৰ ফলস্বৰূপে আজি প্ৰিয়া জনাজাত হৈ পৰিছে যোগৰাণী হিচাপে। 12 দিন ৰৈছিলা, সেইটো মই তাক ধীৰে ধীৰে যোগাসনৰ ধীৰে ধীৰে প্ৰচাৰ কৰিলি। মানে ইয়াৰ তাৰমানে যে ছোট বুলি সি কিছু কৰিব পাৰিব, তাৰমানে মই কিছু কৰিব নাছিলি, তেণু ভৱিষ্যতে তাক গঢ়িব মই ধীৰে ধীৰে তাৰ চেষ্টা কৰিলে কেমি সেই ওপৰত উঠি পাৰিব। তেণু ধীৰে ধীৰে তাৰ মানে বহুত বৰ আসন, যেপৰি চক্ৰাসন, এমি বহুত বৰ আসন মই তাক কৰি প্ৰস্তুত কলি, মানে দেশৰ নাম ৰখাই ধীৰে ধীৰে চেষ্টা কৰিলোঁ। এতিয়া কম বয়স সময়ৰ মাত্ৰ তাৰ বয়স 3 বৰ্ষ 6 মাহ, এতিয়া সুন্দৰ তাৰ বহুত কষ্টসাধ্য এই যে আসন গুড়ে করছি, চক্রাসন, ভূষিকাসন, এইভাবে সত্যি যেপরি তার দেহটি গোটে স্প্রিংরে গড়ায়, আর স্প্রিং যেভাবে যেপটু সেপটু নরম হয়ে চলে সেইভাবে তার হাত গোড় সবুপটু সে অতি আরামে সে বুলাই পড়ছে এবং এইভাবে কষ্টসাধ্য আসন গুড়ে করি। প্রিয়ার পিতৃ বিজয় কুমারে সরুতে নিজে এগারী জিমনাস্ট হওয়ার সপন দেখিছিল, কিন্তু দৰিদ্ৰতাৰ বাবে পূৰণ নহ'ল তেওঁৰ এই ইচ্ছা। সেয়ে নিজ কন্যাক এগৰাকী সুদক্ষ জিমনাষ্ট অথবা যোগগুৰু হিচাপে গঢ় দিবলৈ চেষ্টা কৰি আছে তেওঁ। প্ৰিয়াৰ উন্নত প্ৰশিক্ষণৰ ব্যৱস্থাৰ বাবে আৰু চৰকাৰী সহায় বিচাৰি সংশ্লিষ্ট প্ৰশাসনিক কৰ্তৃপক্ষক অনুৰোধ জনাইছে পৰিয়ালটোৱে। বাবা তাকে নিজে তেল মালিশ করে আস্তে আস্তে তা হাড়কু নরম করা তাকে যোগ অভ্যাস করাইলে। তাঁকর যেহেতু স্বপ্ন লা গোটে মু জিমনাস্টিকরে যাবি, সে বহুত বি পরিশ্রম কলে, যেহেতু অর্থ অভাব সে আগকু বড়ি পারলে, তেণু সে চাইলে মো স্বপ্নটা যেমন মো ঝিও সাকার করব। সকলো অসম্ভব কাম সম্ভব করে তোলে কঠোর শ্রম আর একাগ্রতায়। উমলি থকা বয়সত যোগৰ প্ৰতি প্ৰিয়াৰ এই আকৰ্ষণ আৰু নিষ্ঠাৰ জৰিয়তে এদিন যে প্ৰিয়াই সফলতাৰ শীৰ্ষত উপনীত হ'বলৈ সক্ষম হ'ব তাত কোনো সন্দেহ নাই। নিউজ ডেস্ক ৰিপৰ্ট, ইটিভি ভাৰত, অসম। এনেধৰণৰ অধিক ভিডিঅ'ৰ বাবে ডাউনলোড কৰক ইটিভি ভাৰত।